অবশেষত মাৰোৱাৰীয়ে অসমীয়াৰ আগত আঁঠু কাঢ়িলে শিৱসাগৰ আপোনাৰ মাৰোৱাৰীয়ে অসমীয়াৰ আগত আঁঠু কাঢ়িলে আৰু স্বীকাৰ কৰিলে যে যি কেইজন ব্যক্তিয়ে আমাৰ অসমীয়া জীয়ৰী জিমি দাসক প্ৰহাৰ কৰিছিলে সেয়া অন্যায় আছিলে যাৰ কাৰণে তেওঁলোকে আপোনাৰ লজ্জিত আৰু সেইকাৰণে আজি আঁঠু কাঢ়ি পিনে সকলোৰে আগত ক্ষমা প্ৰাৰ্থনা বিচাৰিলে এয়া হৈছে অসমীয়াৰ পাৱাৰ এয়া হৈছে খিলঞ্জীয়াৰ পাৱাৰ যি কাম আজিলৈকে কোনো প্ৰধানমন্ত্ৰীয়ে কৰিব পৰা নাই যি কাম আজিলৈকে কোনো মুখ্যমন্ত্ৰীয়ে কৰিব পৰা নাই যি কাম আজিলৈকে কোনো আৰক্ষীয়ে কৰিব পৰা নাই সেই কাম শিৱসাগৰৰ এই যি কেইগৰাকী আপোনাৰ ব্যক্তি আছে শিৱসাগৰৰ যি আপোনাৰ দল সংগঠন আছে তেওঁলোকে আজি কৰি দেখুৱালে শান্তি শৃংখলাৰ মাজেৰে এটা বিবাদ আপোনাৰ আজি মীমাংসা কৰিলে অধিৱেশনত আপোনাৰ অসমৰ মন্ত্ৰী ৰণোজ পেগু আছিলে আৰক্ষী অধীক্ষক আছিলে উপায়ুক্ত আছিলে আয়ুক্ত আছিলে এই সকলোৰে মাজত এই সকলোৰে সন্মুখত মাৰোৱাৰী ব্যক্তিসকলে আহি পিনে আঁঠু কাঢ়ি পিনে স্বীকাৰ কৰিলে যে তেওঁলোকৰ ভুল আছিলে আগলৈকে যে তেনেকুৱা নহয় এনেকুৱা এটা শান্তি সম্প্ৰীতিৰ মাজেৰে আপোনাৰ এটা বিবাদ মীমাংসা কৰাটো ইমান সহজ নহয় ইমান সহজ নহয় গতিকে এইটো এটা আপোনাৰ হেডছ অফ কৰিবলগীয়া শিৱসাগৰৰ যিবিলাক দল সংগঠন আছে তেওঁলোকক এনেকৈ যদি অসমৰ দল সংগঠনবিলাকে অসমৰ প্ৰত্যেকজন অসমীয়াৰ কাৰণে মাত মাতি যায় সেয়া লাগে আপোনাৰ হিন্দুৱে হওক সেয়া লাগে আপোনাৰ মুছলমানে হওক সেয়া লাগে আপোনাৰ গাৰোৱে হওক বড়োৱে হওক ৰাভাই হওক যি জনগোষ্ঠীৰে হওক যি জাতিৰে হওক যি ধৰ্মৰে হওক প্ৰত্যেকজন অসমীয়াৰ হৈ যদি এই দল সংগঠনবিলাকে মাত মাতি যায় তেতিয়াহ'লে অসমত বহিৰাগত বা অনা অসমীয়া যিবিলাক আছে তেওঁলোকৰ দপদপনি অট'মেটিকেলি কমি যাব তেওঁলোকে ভাবিবলৈ বাধ্য হ'ব যে আমি যিহেতু অসমত আছোঁ আমি যিহেতু অসমত ব্যৱসায় বাণিজ্য কৰি আছোঁ আমি অসমীয়াৰ লগত মিলি চলিব লাগিব আমি অসমীয়াক প্ৰাধান্য দিবই লাগিব কিন্তু লগতে এটা কথা এছুৰেঞ্চ কৰিব লাগিব যে কোনো অসমীয়া ব্যক্তিয়ে যাতে বিনা কাৰণত কোনো অনা অসমীয়াৰ ওপৰত উৎপাত নকৰে অত্যাচাৰ নকৰে গালি গালাজ নকৰে কাৰণ প্ৰায় দেখা যায় বহুত এনেকুৱা অসমীয়া ব্যক্তি আছে যি নেকি বঙালীবিলাকক গালি পাৰে বঙালীবিলাকক বেয়া বুলি কয় তেওঁলোকে অসমীয়া বুলি নকয় মাৰোৱাৰীবিলাকক গালি পাৰে বিহাৰীবিলাকক গালি পাৰে তেওঁলোকৰ ধৰ্মক লৈ পিনে তুচ্চ তাচিল্য কৰা দেখা যায় সেইবোৰ হৈছে অন্যায় আৰু সেইবোৰৰ বিষয়েও বি লাচিতসেনাৰ শৃংখল চলিহা আৰু যোনে যোনে আছে এই দল সংগঠনবিলাকে মাত মাতিব লাগিব যেনেকৈ শৃংখল চলিহাই আপোনাৰ আজি এবছৰ আগত এজন ব্যক্তিৰ মুখত থু পেলাই দিছিলে সেইটোও এটা নিম্নখাপৰ কাম হয় সেইটোও আমি কণ্ডেম কৰিব লাগে এনেকুৱা নহয় যে অকল অসমীয়াৰ ওপৰত হাত দিলেহে আমি তেওঁলোকক আপুনি বেয়া ব্যৱহাৰ কৰিব বা তেওঁলোকৰ ওপৰত আন্দোলন কৰিব বা তেওঁলোকক আঁঠু কাঢ়ি মানে ক্ষমা খুজিব বাধ্য কৰাব লগতে অসমীয়া মানুহখিনিও নিজৰ ওপৰত কণ্ট্ৰল ৰাখিব লাগিব তেওঁলোকৰ ওপৰত যেন তুচ্ছ তাচ্ছিল্য নকৰে মুখত থু পেলাই নিদিয়ে মুখত বেয়া ব্যৱহাৰ নকৰে গালি গালাজ নকৰে মাৰধৰ নকৰে ঠিক তেনেকৈ প্ৰত্যেকটো দল সংগঠনৰ যি নেতা আছে নেতাবিলাকে ক'ব পাৰিব লাগে যে কোনো অসমীয়া ব্যক্তিও যাতে কোনো বঙালী ব্যক্তিক উৎপাত নকৰে কোনো বঙালী ব্যক্তিক কোনো মাৰোৱাৰী ব্যক্তিক কোনো বিহাৰী ব্যক্তিক তুচ্ছ তাচ্ছিল্য নকৰে কাৰণ তেওঁলোকে অনা অসমীয়া হ'বও পাৰে কিন্তু তেওঁলোকে অনা ভাৰতীয় নহয় দে অল আৰ ইণ্ডিয়ান উই অল আৰ ইণ্ডিয়ান প্ৰথম কথা ভাবিব লাগিব আমি সকলোৱে ভাৰতীয় হয় তাৰপিছতহে আমি অসমীয়া হয় গতিকে অসমত যিকোনো ব্যক্তি থাকিব পাৰে যেনেকৈ অসমীয়া ব্যক্তি আপোনাৰ বেংগালোৰত থাকিব পাৰে দিল্লীত থাকিব পাৰে মুম্বাইত থাকিব পাৰে কলকাতাত থাকিব পাৰে যিকোনো ৰাজ্যত গৈ পিনে তাতে আপোনাৰ বিজনেছ কৰিব পাৰে যিকোনো ৰাজ্যত গৈ পিনে তাতে আপোনাৰ ঘৰ বনাব পাৰে মাটি কিনিব পাৰে ফ্লেট কিনিব পাৰে সকলো ধৰণৰ সা সুবিধা আছে কাৰণ উই অল আৰ ইণ্ডিয়ান ঠিক তেনেকৈ অসমতো বিভিন্ন ৰাজ্যৰ ব্যক্তি আহি পিনে বিজনেছ কৰিব পাৰে ঘৰ বনাব পাৰে মাটি কিনিব পাৰে তাৰ কোনো বাধা দিব নোৱাৰে এয়া সংবিধানত লিখা আছে কোনো আইনত লিখা নাই যে তেওঁলোকে আপোনাৰ অসমত আহি পিনে বিজনেছ কৰিব নোৱাৰে বা আপোনাৰ কোনো মাটি কিনিব নোৱাৰে গতিকে তেওঁলোকক উৎপাত কৰিবলৈ কোনো সাহস দিয়া নাই সেইকাৰণে মাৰোৱাৰীয়ে হওক বিহাৰীয়ে হওক হিন্দুৱে হওক মুছলমানে হওক ৰাভাই হওক বড়োৱে হওক যোনে আপোনাৰ অপৰাধ কৰিব সেই অপৰাধীক আপুনি শাস্তি দিয়াৰ কাৰণে যিমানখিনি কষ্ট কৰিব লাগে সেইখিনি কষ্ট যেনে দল সংগঠন প্ৰত্যেকজন ব্যক্তিয়ে কৰে সেইটো মন ৰাখিব লাগিব এই দল সংগঠনবিলাকে ঘটনাটো হয়তো বহুতে জানে যিবোৰে নাজানে তেওঁলোকক মই আকৌ এবাৰ বৰ্ণনা কৰি দিব বিচাৰিছিলোঁ যে এখন মেজিকৰ ভিতৰত আপোনাৰ জিমি দাস বুলি এগৰাকী ছোৱালী যুৱতী তাত বহি আছিলে লগৰ এজনৰ লগত আৰু তাত আপোনাৰ ড্ৰাইভাৰজনৰ বহি আছিলে জিমি দাস কোন হয় ইতিমধ্যে আপুনি জানিব পাৰিছে যে পাঞ্জা খেলুৱৈ হয় যোৱা বছৰ ছেপ্টেম্বৰ মাহত ছিকিমত আপোনাৰ যি নেশ্যনেল চেম্পিয়নশ্বিপ হৈছিল পাঞ্জাৰ তাতে আপুনি তেওঁ আগভাগ লৈছিলে আৰু তেওঁ কোৱা মতে গ'ল্ড মেডেল পাইছিলে আৰু এই কথা প্ৰমাণ আছে মই আপোনাৰ ভেৰিফাই কৰিছোঁ লগতে আপোনাৰ পেপাৰ কাটিং এখন পাইছোঁ তাত লিখা আছে জিমি দাসে আপোনাৰ তাত আপোনাৰ পাৰ্টিচিপেট কৰিছিলে ঠিক আছে চ' ন' ডাউট জিমি দাস আপোনাৰ এগৰাকী খেলুৱৈ হয় লগতে জিমি দাস আপোনাৰ ষ্টুডেণ্টো হয় জিমি দাসে আপোনাৰ ফায়াৰ ছেফটি মেনেজমেণ্ট পঢ়ি আছে চ' এগৰাকী ভাল ছোৱালী এতিয়া কথাটো হ'ল মেজিকৰ ভিতৰত তেওঁলোকে বহি আছিলে বহি থকা অৱস্থাত দুগৰাকী মাৰোৱাৰী ব্যক্তি সেই মেজিকখনৰ ওচৰলৈ আহে কিয় আহে কাৰণ সেই মেজিকখন ঠিক তেওঁলোকৰ যিখন দোকান আছিলে আপোনাৰ শিৱসাগৰৰ দোকানখন অপজিটত পাৰ্ক কৰা আছিলে চ' তেওঁলোকে নিশ্চয় দোকানৰ পৰা কিবা এটা দেখিছে বা হয়তো কিবা এটা পাইছে বা হয়তো বহুদিনৰ পৰা ফ'ল' কৰি আছিলে যিটো তেওঁলোকে সহ্য কৰিব পৰা নাই বা ভাল পোৱা নাই সেইকাৰণে তেওঁলোকে দোকানৰ পৰা আহি পিনে মেজিক ড্ৰাইভাৰটো প্ৰথমতে বাহিৰলৈ মাতিলে
মাটি পিনে কিবা সুট পোষ্ট কৰি থকা অৱস্থাতে তেওঁলোকৰ মাজত হাতাপাই হৈ গ'ল। তেওঁলোকৰ মাজত হাতাপাই হোৱা দেখা পাই জিমিদাক যি নেকি মেজিকৰ ভিতৰত বহি আছিলে তাই ওলাই আহিলে। ওলাই আহি পিনে তাই যেতিয়া ক'বলৈ ধৰিলে মানুহবিলাকক যে আপুনি কিয় মাৰি আছে ড্ৰাইভাৰজনক, ড্ৰাইভাৰজনক কি ভুল আছে বা কি কৰিছে, তেতিয়া সেই মানুহকেইজনে আপোনাৰ সেই জিমিদাকক মাৰধৰ কৰা আৰম্ভ কৰিলে। খেদি খেদি যোৱাৰ আপোনাৰ দেখিবলৈ পালে ভিডিঅ'ত, আপোনাৰ বহুতে ভিডিঅ' কৰিছে। সেই ভিডিঅ' ফুটেজ দেখুৱা মতে আপোনাৰ সেই জিমিদাসকক খেদি খেদি পিনে গৈছিলে, চাৰ্টৰ বুটাম ফাটি ফালিছে, আপোনাৰ অন্তৰ্ভাগ ফালিছে, ঠিক আছে, ড্ৰাইভাৰজনকো মাৰপিট কৰিছে, এনেকুৱা বহু ধৰণৰ ঘটনা হাতাপাই হৈছে তাতে। হস্পিটাল মানে বাবুপতিত মই আহিছিলোঁ কম্পিউটাৰ ক্লাছ, তাৰপিছত ছেকেণ্ড ইয়াৰ আছিলে, এন চি চি পেৰেড হৈ আছে বৰ্ণিং ফিল্ডত 15 আগষ্টৰ কাৰণে। মই বাৰু এবাৰ এন চি চি কৰা নাই, কিন্তু মানে পেৰেড চাবৰ কাৰণে আহিছিলোঁ। তাৰপিছত মানে যোনজন মানে যেতিয়া মই গাড়ীত বহি আছোঁ ন, ড্ৰাইভাৰজন আছিলে, তেওঁৰ লগত মানে সদায় অহা যোৱা কৰোঁ, আজি 2-3 বছৰৰ পৰা তেওঁৰ লগতে অহা যোৱা কৰি আছোঁ সদায়। তাৰপিছত গাড়ীখনত বহি আছিলোঁ, তাৰপিছত বহি থকা সময়ত তেওঁ মানে ফোন এটা আহিলে, ফোন মানে তেওঁ ফোনটো কিবা বেয়া হৈ আছিলে কাৰণে ফোন এটা আহিলে, ফোন এটা আহিলে তেওঁ বাহিৰলৈ ওলাই গ'ল, বাহিৰলৈ মানে ঘৰলৈ যাবলৈ হৈছিলে তাই, মানে তেওঁ ফোনটো অহাৰ কাৰণে বাহিৰলৈ ওলাই গুচি গ'ল। ওলাই যোৱাৰ পিছত মানুহ দুজন মানে আহি পিনি আহি তেওঁক মানে কিবা তৰ্কাতৰ্কি কৈছে, বাহিৰত হৈছে, মই ভিতৰত আছোঁ কাৰণে ইমান ধ্যান দিয়া নাছিলোঁ, বাহিৰত তৰ্কাতৰ্কি হৈছে, তেওঁকো মাৰপিট কৰিছে। তাৰপিছত মই ওলাই গ'লোঁ চাবলৈ কি হৈছে বুলি, তাৰপিছত মই সুধিলোঁ আপোনালোকে কিয় ইয়াত তৰ্কাতৰ্কি কৰি আছে, কিয় মাৰিছে। তাৰপিছত তেওঁলোকে কৈছে তোমালোকে ইয়াত বোলে গাড়ীত বহি বোলে ড্ৰাগছ লৈ আছা বোলে, তোমালোকে কিবা কৰি আছা বোলে, সেইবুলি কৈছে। তাৰপিছত তেনেকুৱাত মই কৈছোঁ আমি একো ড্ৰাগছ লোৱা নাই, আমি একো নিচাযুক্ত বস্তু সেৱন কৰা নাই। তাৰপিছত তেওঁ কৈছে নহয় বোলে, নহয় তোমালোকে ইয়াত বোলে গাড়ী পাৰ্কিং কৰি বোলে ইয়াত কিবা কৰি আছা বোলে, তেনেকৈ কৈছে। তাৰপিছত তেওঁলোকে তাৰপিছত মোক চোলাত ধৰি মাৰিছে, মাদাম চুলিত ধৰি মানে গাড়ীখনত মাথাটো মাৰি দিছে। তাৰপিছত মই কৈছোঁ মই ল'ৰা নহয়, মই ছোৱালী হয়, মোক নামাৰিব আপোনালোকে, তেনেকৈ মোক নামাৰিব। তাৰপিছত গোটেই মানুহ মানে গোট খাই গৈছে, মানুহখিনিও কৈছে যে ছোৱালীজনীক আপোনালোকে ইমান জলদি হাত নুতুলিব। 3-4জনমান মানুহে আকৌ মানে আকৌ চোলাত ধৰি গোটেই মানে গোটাম চোটাম ফালি পিনি চুলি ধৰি মানে গাড়ীত মাথাটো মাৰি দিছে আৰু, বহুত টাইম মাৰিছে আৰু। তাৰপিছত যোনজন ড্ৰাইভাৰ আছিলে তেওঁ মানে এৰুৱাবলৈ চেষ্টা কৰিছিলে, তেওঁক ধৰি মেলি নি মানে তাৰ মানে ছাইডত এটা ঘৰ আছে না, ঘৰটো মানে ঘৰটো ভিতৰলৈ একদম টানি লৈ গৈছে আৰু। মই খেলুৱৈ, মই পাঞ্জা খেলত ৰাষ্ট্ৰীয় পৰ্যায়ত সোণৰ পদক লাভ কৰিছিলোঁ, আৰু কাবাডী খেলত ষ্টেট ছিলেকশ্যন পাইছিলোঁ, কিন্তু মানে হায়াৰ ছেকেণ্ডেৰী এক্সাম আছিলে কাৰণে যাব নোৱাৰিলোঁ। এতিয়া মই আসাম এনাৰ্জি ইনষ্টিটিউটত ফায়াৰ এণ্ড ছেফটি ইঞ্জিনিয়াৰিং কোৰ্চ কৰি আছোঁ। এতিয়া কথাটো হ'ল, যদি গাড়ীৰ ভিতৰত কিবা বেআইনী কাম কৰি আছিলে, মাৰোৱাৰী ব্যক্তি দুগৰাকী কোৱা মতে গাড়ীৰ ভিতৰত তেওঁলোকে কিবা বেআইনী কাম কৰি আছিলে, কিবা আপোনাৰ নিচাযুক্ত বস্তুৰ সেৱন কৰি আছিলে, ঠিক আছে বাৰু, কিবা বেআইনী বস্তু দেখিছে, কিবা বেআইনী কাম দেখিছে, ওচৰতে কিন্তু আপোনাৰ পুলিচ থানাখন আছে, বেছি দূৰ নহয়, ওচৰতে। চ' তেওঁলোকে পুলিচ থানাত ফোন কৰি পিনে পুলিচক মাতি পিনে তেওঁলোকক হেণ্ডঅভাৰ কৰাই দিব লাগিছিল, বা পুলিচক ইনকোৱাৰী কৰিব দিব লাগিছিল, বা অন দ্য স্পট পুলিচক মাতি নি পিনে তেওঁলোকক দেখিবৰ কাৰণে বাধ্য কৰাব লাগিছিল। সেইটো নকৰি পিনে নিজে আইন হাতত তুলি লৈ পিনে মেজিকৰ ভিতৰত গৈ ড্ৰাইভাৰক মাতি আনি হাতাপাই কৰাটো, ছোৱালীজনী ওলাই আহোঁতে ছোৱালীজনীকো হাতাপাই কৰাটো, এইটো এটা অপৰাধ হৈছে। আৰু সেই অপৰাধ হোৱাৰ কাৰণে এই সংগঠনবিলাকে নামি পৰিছে তেওঁলোকক শাস্তি দিবৰ কাৰণে। ইতিমধ্যে আৰক্ষীয়ে অলৰেডি তেওঁলোকক এৰেষ্ট কৰিছে, কিন্তু এৰেষ্ট কৰাৰ পিছতো ভৱিষ্যতে যদি এনেকুৱা ঘটনা নঘটে, সেইকাৰণে তেওঁলোকে আন্দোলন কৰিছে কমচে কম 30টাৰ ওপৰ সংগঠনে। চ' এইটো সঁচা কথা, কোনো ধৰণৰ অপৰাধ কোনেও হাতত ল'ব নালাগে। আপোনালোকক মই এই ভিডিঅ'টোৰ জৰিয়তে এইটো এডভাইচ দিওঁ, যদি আপোনাৰ চকুৰ সন্মুখত দেখিছে কোনোবাই বেআইনী কাম কৰি আছে, ঠিক আছে, কোনোবাই মাদক দ্ৰব্য সেৱন কৰি আছে, কোনোবাই বেয়া কাম কৰি আছে, অমুক কৰি তমুক কৰি আছে, আপুনি নিজে গৈ পিনে তেওঁলোকক শাস্তি দিবলৈ চেষ্টা নকৰিব কেতিয়াও। আপুনি নিজে হাতত আইন তুলি নল'ব কেতিয়াও, কেতিয়াও মৰেল পুলিচিং নেদেখুৱাব, কাৰণ তাত আপুনিও ফচিব পাৰে। তাৰ কাৰণে আইন প্ৰশাসন আছে, তাৰ কাৰণে পুলিচ আছে, কাৰণ টোল ফ্ৰী নাম্বাৰ আছে, লগালগ ফোন কৰি দিয়ক পুলিচ আহি পিনে, তাতে আপোনাৰ পুলিচে যি একশ্যন লৈ ল'ব। আপুনি তাতে গৈ পিনে তেওঁলোকক আপোনাৰ মাৰধৰ নকৰিব, আপুনি তাত গৈ পিনে তেওঁলোকক আপোনাৰ সেইটো কাম নকৰিব বুলি এনেকৈ নকৰিব এনেকৈ ক'ব নোৱাৰে। আইন হাতত তুলি কেতিয়াও নল'ব, সেয়া লাগে আপোনাৰ হিন্দুৱে হওক, মুছলমানে হওক, মাৰোৱাৰী হওক, বিহাৰী হওক, অসমীয়া হওক, যোনে হওক, অপৰাধী অপৰাধী, কোনোবাই বেআইনী কাম কৰিছে তাৰ কাৰণে আৰক্ষী প্ৰশাসনে শাস্তি দিব, আপুনি আইন হাতত তুলি নল'ব। আৰু সেই মাৰোৱাৰী দুগৰাকীয়ে যিটো কাম কৰিছে সেইটো একচুৱেলি বেয়া কাম কৰিছে, যাৰ কাৰণে আৰক্ষী প্ৰশাসনে তেওঁলোকক ধৰিছে, তেওঁলোকক আপোনাৰ আটক কৰিছে।